Hello everyone, APSC CC 2023 793 post already khali hoise aru yare notification khub kom dinor bitorte ulabo mane application or date ulabo notification already ulai goise 26 march er tentative date dia hoisile aru sei tentative date tot hobo pare hoyto olop dipadipal hobo pare kintu amar solti exam hobo aru ei khetrot bahut rai mind dot kisman question thake sei question bilak aji ami discuss koribole goi asu amar ei tu session ase sei session tot so jitu amar mind dot aha first question hoy sei first question tu hoise je degree pohi thokar homot apsc dibo parine so yare jodi ami answer boli jodi ko tete hole yare answer tu hobo no ঠিক আছে ইয়াৰ আনসারটো হৈছে নো ডিগ্রি পঢ়ি থকাৰ সময় নহয় এপিএসসিৰ কাৰণে যদি এপিয়ার কৰিবলগীয়া হয় তেতিয়াহলে মিনিমাম কোৱালিফিকেশন আমাৰ ডিগ্রি লাগিব মিনিমাম কোৱালিফিকেশন ডিগ্রি লাগিব তাত কোনো ধৰণৰ পৰসেন্টেজৰ কোনো ধৰণৰ মেটাৰ নাই কোনখন কলেজৰ কোনখন ইউনিভার্সিটিৰ পৰা কৰিছে কোনো ধৰণৰ তাতে বাধ্যবাধকতা নাই কিন্তু মিনিমাম ডিগ্রি লাগিব যিমানে মার্কছ নহওক নেক্সট কোৱেশ্চনটো হৈছে যে দিনত কিমান ঘণ্টাকৈ পঢ়িব লাগিব দিনত কিমান ঘণ্টাকৈ পঢ়িব লাগে বুলি কোৱাৰ লগে লগে মিনিমাম আমি যদি চাওঁ ডেটা হলে মিনিমাম আমাৰ 6 অৰ পৰা 8 সকলোৰে নিজৰ কেপাসিটি বিলেক বাট মিনিমাম যদি আমি কও এজন সাধাৰণ ষ্টুডেন্ট এটাই 6 অৰ পৰা 8 আৱৰ্স ডেইলি ডিভোট কৰিব লাগে এই এক্সামটোৰ কাৰণে আৰু সকলোবিলাক সাবজেক্টতে সমান প্ৰাধান্য দি দিনত অন্তত 2 ঘণ্টা কৈ সকলোবিলাক সাবজেক্টত দিলে 3টা সাবজেক্ট ইয়াতে কভাৰ হ'ব প্লাস ইয়াতে যেটো আমাৰ কারেন্ট এফেয়ার আছে হেই কারেন্ট এফেয়ারসটোৰ বাবে কিন্তু এটা স্লট আমি ৰাখিব লাগিব কারেন্ট এফেয়ারসৰ কাৰণে আমি এটা স্লট ৰাখিব লাগিব নেক্সট কোৱেশ্চনটো হৈছে সাকৰিয়াল সকলে কেনেকৈ প্ৰস্তুতি চলাব সো ইয়েস সাকৰিয়াল সকলৰ কাৰণে এটা বহুত ডাঙৰ হেক্টিক এটা শিডিউল হৈ যায় কাৰণ তেওঁলোকে দিনৰ 8 ঘণ্টা তেওঁলোকে সাকৰিত কথাবলগীয়া হয় তাৰে পিছত তেওঁলোকৰ সময় নিমিলে সো হেইটোৰ কাৰণে এটা ষ্ট্ৰেটেজি যদি কওঁ তেতিয়া সাকৰিয়াল সকলৰ কাৰণে তেওঁলোকে যদি ধৰা হয় যে তেওঁলোকে ৰাতিপুৱা 10 বজাৰ পৰা ৰাতিপুৱা তেওঁলোকে 10 বজাৰ পৰা গধূলি 6 বজালৈকে যে তেওঁলোকে ৱৰ্কপ্লেছত থাকে তেতিয়াহলে তেওঁলোকে খুব বঢ়িয়া কৈ গধূলি 8টা বজাৰ পৰা ৰাতি 8টা বজাৰ পৰা ৰাতি 12টা বজালৈকে এই 4 ঘণ্টা সময় আৰু ৰাতিপুৱাৰ ভাগত তেওঁলোকে যদি 5 বজাটো যদি উঠে তেতিয়াহলে 5 বজাৰ পৰা 8 বজালৈকে এই 3 ঘণ্টা সময় তেওঁলোকে ইউটিলাইজ কৰিব পাৰে সো তেওঁলোকে 7 আৱৰ্স তেওঁলোকে দেখকৈ পাইছে আৰু এপিএসসি যিহেতু এটা চিভিল সার্ভিস এক্সাম হয় গতিকে ইয়াৰ বাবে কষ্ট তলব কৰিবই লাগিব গতিকে চাকৰিয়ালসকলৰ কাৰণে 7 আৱৰ্স খুব বঢ়িয়া সময় আৰু এই যিটো সময় আছে এই সময়খিনি তেওঁলোকে তেওঁলোকৰ পৰ প্ৰস্তুতিৰ ক্ষেত্ৰত তেওঁলোকে ল'ব পাৰে তাৰপিছত ডিগ্ৰী পঢ়ি থকাৰ সময়ত নেক্সট কোৱেশ্চনটো হৈছে সিসেট খনৰ প্ৰস্তুতি কেনেকৈ কৰো সিসেট পেপাৰ বুলি কোৱা লৈ সাধাৰণতে মানুহৰ মনত এটা খুব সাংঘাতিক ভয় এটা আহে কিন্তু আমি সকলোৱে জানো যে সিসেট যিখন পেপাৰ আছে সেইখন পেপাৰখন জাষ্ট কোৱালিফাইং পেপাৰ হয় গতিকে আপোনালোকে আপোনালোকৰ যিখিনি ষ্ট্ৰং পইণ্ট আছে ইয়াতে আপোনাৰ কম্প্ৰিহেনশ্যন থাকিব আপোনাৰ ঠিক আছে কম্প্ৰিহেনশ্যন থাকিব প্লাছ ইয়াৰ লগত আপোনাৰ ৰিজনিঙৰ কুৱেশ্যন থাকিব মেথছ থাকিব ঠিক আছে গতিকে খুব সাধাৰণ মেথছ আহে গতিকে ইমান বেছি ভয় কৰিবলগীয়া নাই কম্প্ৰিহেনশ্যনৰ যদি আপুনি 8টা 10টা কুৱেশ্যন যদি আপুনি কম্প্ৰিহেনশ্যন কৰে আৰু তাতে উত্তৰবিলাক থাকে গতিকে সেইটো ইমান ভয় কৰিবলগীয়া নাই ৰিজনিঙৰ আপোনাৰ কুৱেশ্যন যদি আপুনি ধৰক আপুনি 8টা 10টা আপুনি কৰিছে মেথছৰ যদি খুব সাধাৰণ কুৱেশ্যন আহে ক্লাছ 10ৰ টাইপৰ কুৱেশ্যন আহে গতিকে সেইবিলাকো যদি আপুনি 8টা বা 10টা তেনেকৈ কৰিছে খুব ধুনীয়াকৈ আপুনি 33% তেনেকৈ আপুনি খুব ধুনীয়াকৈ এটেম্প কৰিব পাৰিব আৰু সেইখিনি যথেষ্ট কোৱালিফাই কৰিব কাৰণে ইয়াতে আপোনাৰ মাৰ্কছ বহুত বেছি আমাক নালাগে জাষ্ট কোৱালিফাই কৰা মাৰ্কছহে লাগে নাও নেক্সট কুৱেশ্যনটো হৈছে সাধাৰণতে আমাৰ মাইণ্ডত অহা যে মেইনছ অসমীয়াত লিখিব পাৰি নেকি য়েছ মেইনছো আপোনালোকে অসমীয়াত লিখিব পাৰিব খালি আপুনি গোটেইখন পেপাৰ যে আছে সেইখন পেপাৰ আপুনি হয় অসমীয়া নহ'লে আপুনি ইংৰাজীত লিখিব লাগিব তাৰপিছতে ইয়েছ আপোনালোকৰ এই সকলোবিলাক সুবিধা বা গাইডেন্স যিসকলে নিজে চেল্ফ প্ৰিপেয়াৰ কৰিব বিচাৰিছে তেওঁলোকৰ লগতো যদি আপোনালোকক গাইডেন্স লাগে যিহেতু এতিয়া বেছি সময় নাই গতিকে সেই গাইডেন্সৰ বাবে আমাৰ আটা 24/7ৰ পৰা এটা এপিএছচি ফাউণ্ডেশ্যন বেটছ এটা লৈ অহা হৈছে ইয়াতে আপোনালোকৰ মক টেষ্ট থাকিব ঠিক আছে আৰু যিহেতু প্ৰিলিমছৰ কাৰণে বেছি দিন নাই গতিকে মক টেষ্ট আমাৰ কাৰণে বহুতে বেছি ইম্পৰ্টেণ্ট হয় চ' প্ৰিলিমছ আৰু মেইনছৰ কাৰণে গাইড কৰা হ'ব এই যিটো বেটছ আছে 10 জানুৱাৰীৰ পৰা ষ্টাৰ্ট হ'বলগীয়া এই বেটছটো ৰাতিপুৱা 10টাৰ পৰা গধূলি 7 বজালৈকে থাকিব আৰু ইয়াতে আপোনালোকে যদি মোৰ কোড Y704 যদি ইউজ কৰে তেতিয়াহ'লে ইয়াতে এটা এট্ৰেক্টিভ ডিছকাউণ্ট আপোনালোকে পাব ঠিক তেনেকৈ যদিহে কাৰোবাৰ বুকছৰ লগত যদি লাগে তেতিয়াহ'লে আপোনালোকৰ কাৰণে সেইটো কমপ্লিট প্ৰিপেৰেশ্যন কিট এটা আপোনাৰ ফালৰ পৰা লৈ অহা হৈছে য'ত আপোনালোকে ফাউণ্ডেশ্যন বেটছৰ গোটেইখিনি সুবিধাৰ লগতে আপোনালোকে প্ৰিণ্টেড বুকছ পাব ঠিক আছে যদিহে আপোনালোকে এতিয়াও আমাৰ এপটো ডাউনলোড কৰা নাই তেতিয়াহ'লে আপোনালোকে আমাৰ এপটো ডাউনলোড কৰি লওক ইয়াত আপোনালোকে এই সকলোবিলাক সুবিধা পাব যদিহে ভিডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰক যদিহে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব ডেটছ অল ফৰ টুডে থেংক ইউ